হাই গাইস, আজি সৰস্বতী পূজা আৰু সৰস্বতী পূজা উপলক্ষে আমাৰ বিদ্যালয়ৰ বিভিন্ন কাম কাজ আমাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকলে লাগি আছে আৰু এয়া খানা পিনা ইয়াত বনাই আছে, গতিকে আগবাঢ়িছে তীব্ৰ গতিত। গণতন্ত্ৰ দিৱসৰ লগত একেদিনাই এইবাৰ সৰস্বতী পূজা উদযাপিত কৰিব লগাত পৰিছে আৰু সেয়ে আমি সকলোৱে লগ লাগি প্ৰথমতে আমাৰ পতাকাখন উত্তোলন কৰোঁ আৰু গণতন্ত্ৰ দিৱসৰ কাৰ্যসূচী সামৰণি মাৰোঁ। ইয়াৰ পিছতে ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন পদক্ষেপেৰে তেওঁলোকে পূজাৰ কাম কাজত লাগি দিয়ে আৰু ইয়াৰ যিটো মণ্ডপ দেখা পাইছে, এই মণ্ডপটো তেওঁলোকে এক ৰাতিতে সাজিছে আৰু পূৰা কলগছৰ ডোনাৰে বনাইছে আৰু খুবেই ভাল লগা মণ্ডপ হৈছে। আৰু তাৰ কাৰণে মই ছাত্ৰ ছাত্ৰীসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই গীতটো বনাইছে কলগছেৰে, গতিকে খুব ধুনীয়া। এই ক্ষেত্ৰত আমাৰ কেইগৰাকীমান ছাত্ৰ প্ৰীতম, ৰাহুল, প্ৰণৱ এনেকৈ কেইগৰাকীমানে খুব বঢ়িয়া। এয়া মা কোন কোন নাম কৈ দিয়া? সভাপতি ছাৰ, এই পূজা মণ্ডপৰ সন্মুখত আমাৰ পূজাৰী এই নিশান্ত কাম কৰি আছে, ব্যস্ততা থেংক ইউ ছাৰ। আমি সৰস্বতী পূজা আহিছো, সৰস্বতী পূজা আহিছো। বিশেষ এটা অসুবিধাৰ বাবে মই এবাৰ সৰস্বতী পূজাৰ দিনযোৰা কাৰ্যসূচীত থাকিব নোৱাৰিলোঁ আৰু সেয়ে এনে অলপ টাইম থাকি আজিৰ সৰস্বতী পূজাৰ পৰা আমি বিদায় মাগিছোঁ। ধন্যবাদ।